নমস্কাৰ শ্ৰদ্ধা ছাৰ বাইদেউসকল আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনীকান্ত ডেকালৈ স্বাগতম জনাইছোঁ ছাৰ বাইদেউসকল ইতিমধ্যে প্ৰায়বিলাক ডিষ্ট্ৰিকৰ প্ৰায়বিলাক ব্লকতে এফ এল এন অৰ্থাৎ ফাউণ্ডেশ্যনেল লিটাৰেচি এণ্ড নিউমাৰেচিৰ পাঁচদিনীয়া প্ৰশিক্ষণ শেষ হৈছে আৰু তাৰ পৰৱৰ্তী পৰ্যায়ত ডিচেম্বৰ মাহত এখন বিশেষ এদিনীয়া প্ৰশিক্ষণৰ বাবে নিৰ্দেশনা আহিছে ঠিক প্ৰশিক্ষণ বুলি ক'ব নোৱাৰি বিশেষ আলোচনাৰ বাবে নিৰ্দেশনা আহিছে অৰ্থাৎ ওৱান ডে' ক্লাষ্টাৰ লেভেল এফ এলেন অৰিয়েণ্টেশ্যন অৰ্থাৎ এফ এলেনৰ ওপৰত এদিনীয়াই এখন বিশেষ ক্লাষ্টাৰ লেভেল মিটিং অনুষ্ঠিত কৰাৰ কাৰণে ইতিমধ্যে নিৰ্দেশনা আহিছে আৰু প্ৰত্যেকটো ক্লাষ্টাৰতে এদিনীয়াকৈ এই মিটিংখন অনুষ্ঠিত হ'ব বা এই অৰিয়েণ্টেশ্যনখন অনুষ্ঠিত হ'ব আৰু ইয়াত প্ৰাথমিক বিদ্যালয়ৰ শিক্ষক তথা আন আন বিদ্যালয়ৰ শিক্ষকসকলকো আমন্ত্ৰণ জনাব লাগিব আজি ভিডিঅ'টোৰ জৰিয়তে সেই কথাখিনি ডিটেইলছ আলোচনা কৰিম এই মিছন ডাইৰেক্টৰৰ পৰা অহা অৰ্থাৎ সমগ্ৰ শিক্ষাৰ পৰা অহা সেই বিশেষ চিঠিখনৰ বিষয়ে আলোচনা কৰিম আৰু কোনবিলাক শিক্ষকক মাতিব লাগিব কেনেকুৱা ধৰণে মিটিংখন অনুষ্ঠিত কৰিব লাগিব আৰু কি কি কৰিব লাগিব আৰু আটাইখিনি কথা আলোচনা কৰিম শ্ৰদ্ধাৰ ছাৰ বাইদেউসকল ভিডিঅ'টো শেষলৈকে চাব আৰু ভিডিঅ'টোৰ জৰিয়তে যদি আপুনি উপকৃত হোৱা বুলি ভাবে অনুগ্ৰহ কৰি ভিডিঅ'টো আগলৈকে ফৰৱাৰ্ড কৰাৰ লগতে আমাৰ ইউটিউব চেনেল এই নলিনীকান্ত ডেকা যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু আমাৰ ভিডিঅ'সমূহ নিয়মিতভাৱে পাই থাকিবৰ কাৰণে আমাৰ ফেচবুক পেজ নলিনীকান্ত ডেকা ফ'ল' কৰিবৰ কাৰণে নাপাহৰিব ছাৰ বাইদেউসকল এইখন হৈছে অফিচ অফ দি মিছন ডাইৰেক্টৰ সমগ্ৰ শিক্ষাৰ তৰফৰ পৰা অহা এখন বিশেষ চিঠি আৰু এই চিঠিখন সমগ্ৰ শিক্ষাৰ মিছন ডাইৰেক্টৰ ডক্টৰ ওম প্ৰকাশ মহাশয়ে প্ৰত্যেকখন জিলাৰ ডিষ্ট্ৰিক্ট মিছন কৰ্ডিনেটৰসকললৈকে পঠাইছে চিঠিখনৰ বিষয়বস্তুটো হৈছে ৰিগাৰ্ডিং ওৱান ডে মান্থলি ক্লাষ্টাৰ লেভেল অৰিয়েণ্টেশ্যন প্ৰগ্ৰেম অন দ্য ইমপ্লিমেণ্টেশ্যন অফ নিপুণ অসম মিছন এফ এল এন অৰ্থাৎ ফাউণ্ডেশ্যনেল লিটাৰেচি এণ্ড নিউমাৰেচি বুনিয়াদী সাক্ষৰতা আৰু সাংসিকতা অভিযানৰ এই ইমপ্লিমেণ্টেশ্যন কেনেকুৱা ধৰণে এপ্লাই কৰিব লাগিব তাৰ কাৰণে এখন বিশেষ এদিনীয়া এই মান্থলী ক্লাষ্টাৰ লেভেল অৰিয়েণ্টেশ্যন অৰ্থাৎ শিক্ষকৰ বিশেষ এখন মিটিং অনুষ্ঠিত কৰাৰ কাৰণে নিৰ্দেশনা আহিছে আৰু ভিডিঅ'টোৰ জৰিয়তে আমি গোটেই নিৰ্দেশনাখনত কি কি আছে কথাখিনি জানিবৰ কাৰণে চেষ্টা কৰিম ইয়াতে চাওক কি কৰা হৈছে ছাৰ মেডাম ইউ আৰ এৱাৰ ডেট দি ষ্টেট হেজ অলৰেডি টেকন ভেৰিয়াছ ইনিচিয়েটিভছ আণ্ডাৰ নিপুণ অসম মিছন এফ এল এন ইনক্লুডিং ট্ৰেইনিং অফ টিচাৰ প্ৰভিজন অফ ভেৰিয়াছ লাৰ্ণিং মেটেৰিয়েলছ ইন লিটাৰেচী এণ্ড নিউমাৰিচি গ্ৰেড ওৱান টু থ্ৰী অৰ্থাৎ কি কৰা হৈছে প্ৰথম শ্ৰেণীৰ পৰা তৃতীয় শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলক নিপুণ কৰাৰ উদ্দেশ্যে ইতিমধ্যে বিভিন্ন ধৰণৰ শিক্ষকৰ প্ৰশিক্ষণ বা বিভিন্ন ধৰণৰ টি এল এম বিদ্যালয়সমূহলৈকে পঠোৱা হৈছে ফৰ বিল্ডিং অ'নাৰশ্বিপ ডেভল ডেভেলপিং প্ৰফেচনেল কেপাচিটি এমংচ দ্য টিচাৰ এণ্ড ই স্মুথ ইমপ্লিমেণ্টেশ্যন অফ দি মিছন ইউ আৰ ৰিকুৱেষ্টেড টু কণ্ডাক্ট ওৱান ডে মান্থলি ক্লাষ্টাৰ লেভেল অৰিয়েণ্টেশ্যন প্ৰগ্ৰেম অন ৰেগুলাৰ বেচিছ এজ পাৰ গাইডলাইন নৰ্মছ গিভেন বিল' গতিকে কি কৰা হৈছে প্ৰত্যেক মাহতে কেনেকুৱা ধৰণে এফ এল এনৰ ব্যৱস্থাটো ইমপ্লিমেণ্ট কৰিব পাৰিব কৰা যায় তাৰ ওপৰত ভিত্তি কৰি এখন এদিনীয়া কৰ্মশালা অনুষ্ঠিত কৰাৰ কাৰণে নিৰ্দেশনা আহিছে ইয়াতে কোনসকল ছাৰ বাইদেউক আমন্ত্ৰণ কৰিব লাগিব বা কেনেকুৱা ধৰণে এই ব্যৱস্থাটো ইমপ্লিমেণ্ট কৰা হ'ব তাৰ ওপৰত এখন বিশেষ এই নিৰ্দেশনা আছে এইখিনি চাই লওক আপোনালোকে এচিষ্টেণ্ট টিচাৰ এণ্ড হেড টিচাৰ অফ অল গভ এণ্ড প্ৰভিঞ্চিয়েলাই স্কুল হেভিং ক্লাছ ওৱান টু ফাইভ ইনক্লুডিং কম্প'জিট স্কুল উইল বি ইনভাইটেড অৰ্থাৎ যিবিলাক বিদ্যালয়ত প্ৰথম শ্ৰেণীৰ পৰা পঞ্চম শ্ৰেণীলৈকে আছে সেই বিদ্যালয়বিলাকৰ সকলো শিক্ষককে কি কৰিব লাগিব ইয়াত আমন্ত্ৰণ জনাব লাগিব আৰু কম্পজিট বিদ্যালয় হ'লেও সেই বিদ্যালয়বিলাকৰ শিক্ষকসকলকো আমন্ত্ৰণ জনাব লাগিব কনচাৰ্ণ তাৰপিছত দি অৰিয়েণ্টেশ্যন প্ৰগ্ৰেম ইজ টু বি হেল্ড অন চেভেথ অফ এভৰি মান্থ ইন দি হেড কোৱাৰ্টাৰ স্কুল অৱ দ্য ক্লাষ্টাৰ প্ৰত্যেক মাহৰে সাত তাৰিখে এই মিটিংখন অনুষ্ঠিত হ'ব ইতিমধ্যে যিহেতু ডিচেম্বৰ মাহৰ এই সাত তাৰিখটো পাৰ হৈ গৈছে ডিচেম্বৰ মাহত হয়তো আপোনালোকে ইতিমধ্যে কোনোবাখন জিলাত হ'বও পাৰে যদি হোৱা নাই এতিয়া পাতিব লাগিব পৰৱৰ্তী মাহৰ পৰা কিন্তু প্ৰত্যেক মাহৰ সাত তাৰিখে সাত তাৰিখে এই মিটিংখন অনুষ্ঠিত কৰিব লাগিব কনচাৰ্ণ ক্লাষ্টাৰ ৰিচাৰ্চ চেণ্টাৰ কৰ্ডিনেটৰছ উইল ইনফৰ্ম দি ডেট এণ্ড টাইম অফ দ্য মিটিং থ্ৰ' ফৰ্মেল কমিউনিকেশ্যন উইথ দি ছাপৰ্ট অফ ব্লক মিছন অফিচ চি আৰ চি কৰ্ডিনেটৰজনক জনে তেওঁ তাৰিখ বা এই কথাখিনি ইমপ্লিমেণ্ট কৰিব লাগিব এটেণ্ডেঞ্চ ৰেজিষ্টাৰ মাষ্ট বি মেইনটেইন ইন দি ভেনু অফ দি প্ৰগ্ৰেম এই য'ত ট্ৰেইনিংটো অনুষ্ঠিত হ'ব বা কৰ্মশালাখন অনুষ্ঠিত হ'ব তাত এটেণ্ডেঞ্চটো মেইনটেইন কৰিব লাগিব পিয়'ৰলি একাডেমিক এৰিয়াছ ইছ্যুজ ৰিলেটেড টু নিপুণ অসম মিছন উইল বি ডিচকাছ ইন দি প্ৰগ্ৰেম অৰ্থাৎ নিপুণ অসম মিছনৰ লগত জড়িত বা এফ এল এনৰ লগত জড়িত যিবিলাক কথা কথাবিলাক তাত বিতংভাৱে আলোচনা কৰা হ'ব মাৰ্থ ৱাছ এজেণ্ডা ইজ এনক্ল'জ হেয়াৰ উইথ প্ৰত্যেক মাহতে কি কি কথা আলোচনা কৰিব লাগিব তাৰ কথা এটাত ইয়াত এইখিনি এনক্ল'জ কৰি দিয়া হৈছে অৰ্থাৎ ইয়াত দিয়া হৈছে আৰু কি কৰি দিয়া হৈছে এই ক্লাষ্টাৰ ব্লক মে ডিছকাছ আদাৰ ইম্পৰ্টেণ্ট একাডেমিক এৰিয়াছ এছপেক্ট অৰ্থাৎ ইয়াৰ উপৰিও ক্লাষ্টাৰ বা ব্লক লেভেলত তেওঁলোকে ইয়াৰ উপৰিও বেলেগ বেলেগ এই শিক্ষাৰ লগত জড়িত ইছ্যুবিলাকো তেওঁলোকে কি কৰিব পাৰিব আলোচনা কৰিব পাৰিব তাৰপিছত চাওক ডাইট ফেকাল্টিস ইনস্ট্রাক্টরস অফ বি টিসি এন্ড নর্মেল নর্মাল স্কুল স্টেট রিস গ্রুপ মেম্বার্স অফ নিপুণ ইফ এভেইলেবল ইন দি ব্লক ক্লাস্টার কে আর পি আর পিজ অলরেডি ওরিয়েন্টেড এট স্টেট লেভেল জোন লেভেল ট্রেনিং নিপুণ ইফ এভেলেবল ইন দি ব্লক ক্লাস্টার কনসালটেন্ট উইল এক কি করিব অর্থাৎ আমার বিভিন্ন যদি আপনার যদি কে আৰ পি আছে আৰ পি আছে বা ডাইটর যদি তেনেকুৱা বিশেষ ব্যক্তি আছে নৰ্মেল স্কুলৰ যদি ৰিচৰ্চ পাৰ্চন আছে তেওঁলোকে ইয়াত কি কৰিব আগভাগ ল'ব বা তেওঁলোকে এই কথাখিনি আলোচনা কৰাৰ ক্ষেত্ৰত গুৰি ধৰিব ইটছ ছেশ্বন অফ দি প্ৰগ্ৰেম মাষ্ট বি কণ্ডাকটেড এজ পাৰ এজেণ্ডা আৰু আমাক যিখন এজেণ্ডা অৰ্থাৎ কাৰ্যসূচী দিয়া হৈছে সেইমতে প্ৰগ্ৰেমটো কৰিব লাগিব দি ৰিচৰ্চ পাৰ্চন কেন প্ৰিপেয়াৰ দি ৰিচৰ্চ মেটেৰিয়েল ছাপৰ্টিং ডকুমেণ্টছ ৰিলেটেড টু দি এৰিয়াছ অফ দি এজেণ্ডা অফ দি প্ৰগ্ৰেম আৰু ৰিচৰ্চ পাৰ্চনজনে কি কৰিব এই সেই কথাখিনি প্ৰিপেয়াৰ কৰিব কেনেকুৱা ধৰণে তাৰমানে প্লেনিং কৰিব কেনেকুৱা ধৰণৰ কথাখিনি ক'ব সেইটোৰ ওপৰত তেওঁ প্লেনিং কৰি ল'ব তাৰপিছত এই মাৰ্থ ৱাইজ এজেণ্ডা মাষ্ট বি শ্বেয়াৰ উইল উইল এডভান্স ই অল কনচাৰ্ণ প্ৰত্যেক মাহৰে যিখিনি আলোচনা কৰিবলগীয়া কথা সেইখিনি আগতীয়াকৈ শ্বেয়াৰ কৰিব লাগিব যাতে শিক্ষকসকলে তাৰ লগত জড়িত কথাখিনি আগতীয়াকৈ চাই আহিব পাৰে ইটছ পাৰ্টিচিপেণ্ট মাছ বি প্ৰভাইডেড এ ফটো কপি অফ ছাপৰ্টিং ডকুমেণ্টছ এণ্ড দি চেম টু বি শ্বেয়াৰ ইন হোৱাটচএপ গ্ৰুপ ইয়াৰ এই যে মিটিংখন এই যে অৰিয়েণ্টেশ্যন অনুষ্ঠিত হৈছে তাৰ ফটো লাগিব আৰু সেয়া নিৰ্দিষ্ট হোৱাটছআপ গ্ৰুপৰ জৰিয়তে ষ্টেটলৈকে বা হোৱাটছআপ গ্ৰুপলৈকে শ্বেয়াৰ জৰিয়তে শ্বেয়াৰ কৰিব লাগিব টি ৰিকুৱাৰ নাম্বাৰ কোৱাণ্টিটি অফ মেটেৰিয়েল ফৰ ইটছ ভেনু চাৰ্চেছ টেক্সবুক লাৰ্ণিং মেটেৰিয়েল অফ এফেলেন মাৰ্কাৰ পেন এই চাৰ্ট পেপাৰ এক্সেট্ৰা অৰ্থাৎ যিখিনি যিখিনি লাগে সেইখিনি কি কৰিব লাগিব তেওঁলোকে লৈ আহিব লাগিব অঁ নহয় ৰেডি কৰি ৰাখিব লাগিব অৰ্থাৎ কিতাপখন হয়তো এই ক্লাছ মিটিংখনত বা যিখিনি অৰিয়েণ্টেশ্যন হ'ব তাত ৰেডি কৰি ৰাখিব পৰা নাযাব পাৰে কিন্তু বাকীখিনি আগতীয়াকৈ ৰেডি কৰিব লাগিব আৰু শিক্ষকসকলে কিতাপখিনি বা লাগতিয়াল সামগ্ৰীখিনি লৈ আহিব লাগিব তাৰপিছত বি আৰ জি ডি আৰ জি মেম্বাৰ ডায়েট ফেকাল্টিজ হিউমেন ৰিচৰ্চ অৱ ডি পি এম ইউ এফ এল এন এক্সেট্ৰা উইল মনিটৰ আৰু ষ্টেটৰ হওক তাৰপিছত বিশেষকৈ ডিষ্ট্ৰিকৰ যিসকল বিষয়া আছে তেওঁলোকে কি কৰিব এইখিনি মনিটৰ কৰিব আৰু এই তাত ক'ত কি ক'বলগীয়া আছে সেইখিনি তেওঁলোকে পৰামৰ্শ দিব ইটচ ব্লক এলিমেণ্টাৰী এডুকেশ্যন অফিচাৰ পব্লিক বি এম চি উইল এনচিয়'ৰ দি পাৰ্টিচিপেশ্যন অফ টিচাৰ ইন দি মিটিং এভৰি মান্থ প্ৰত্যেক মাহতে যাতে শিক্ষকসকলৰ উপস্থিত থাকে তাৰ কাৰণে ব্লক ৰিচাৰ্চ ব্লক বি এম চি বা ব্লক এলিমেণ্টেৰী এডুকেশ্যন অফিচাৰসকলে এইটো চাব অৰ্থাৎ তাত কি কৰিব লাগিব এটেণ্ডেঞ্চটোৰ কথা তেওঁলোকে চাব তাৰপিছত কি কৰা হৈছে কনচাৰ্ণ ব্লক এলিমেণ্টেৰী এডুকেশ্যন অফিচাৰ অব্লিক বি এম চি উইল টেক নেচেচাৰী একচন ফৰ দি টিচাৰ হুন আৰ এপচেণ্ট ইন দি মিটিং কোনোবা যদি মিটিঙত এপচেণ্ট থাকে তেওঁলোকৰ ওপৰত বিশেষ ব্যৱস্থা গ্ৰহণ কৰা হ'ব মাইনছ মাষ্ট বি প্ৰিপেয়াৰ ইন দি প্ৰগ্ৰেম অফ ইটছ মান্থ এণ্ড ইট মাষ্ট বি ছাইন বাই দি কনচাৰ্ণ বি এম চি আৰু প্ৰত্যেক মাহৰে মাইনোজ প্ৰকাশ কৰিব লাগিব এইখিনি কথা আলোচনা হ'ল তাৰ ওপৰত ভিত্তি কৰি মাইনোজ প্ৰকাশ কৰিব লাগিব আৰু ব্লক ৰিচৰ্চ কৰ্ডিনেটৰজনে তাত কি কৰিব চিগনেচাৰ কৰিব ফাণ্ড ইজ বিং ৰিলিজ ফৰ দিছ ছেইট অৰিয়েণ্টেশ্যন কাম ট্ৰেইনিং প্ৰগ্ৰেম আৰু ইয়াৰ কাৰণে ইতিমধ্যে কি কৰা হৈছে ফাণ্ড মুকলি কৰি দিয়া হৈছে শ্ৰদ্ধা ছাৰ বাইদেউসকল যি এদিনীয়া বিশেষ ক্লাষ্টাৰ লেভেল টিচাৰ অৰিয়েণ্টেশ্যন এফ এল এনৰ ওপৰত অনুষ্ঠিত হ'ব তাক লৈ এই কথাখিনি আপোনালোকক জনালোঁ পৰৱৰ্তী পৰ্যায়ত ইয়াক লৈ আৰু বিশেষ তথ্য থাকিলে আপোনালোকক জনাম আপোনালোকৰ আঁতৰত যি বিশেষ তথ্য থাকে আমাৰ যি হোৱাটছআপ গ্ৰুপ আছে হোৱাটছআপ গ্ৰুপৰ জৰিয়তে আপোনালোকে শ্বেয়াৰ কৰিব বুলি আশা কৰিলোঁ হোৱাটছআপ গ্ৰুপৰ লিংক ভিডিঅ' ডেছক্ৰিপশ্যনত দিয়া আছে থেংক ইউ শ্ৰদ্ধা ছাৰ বাইদেউসকল নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল এই চেনেলটোৰ জৰিয়তে আমি শিক্ষক ছাত্ৰ ছাত্ৰী অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে উপযোগী কিছু ভিডিও চেষ্টা কৰোঁ আপুনি যদি প্ৰথমবাৰৰ কাৰণে এই চেনেলটো চাইছে অনুগ্ৰহ কৰি চেনেলটো সাবস্ক্রাইব কৰিব আৰু অল নটিফিকেশ্যন প্রেস কৰি থব